এইটো ফিলিং বহুত বেলেগ এটা ফিলিং, এইটো ৱেভবিলাক চাউণ্ডটো শুনা বা নিজে যেতিয়া সাগৰৰ পানীত নামা বহুত বেছি ভাল লাগে। এবাৰ হ'লেও মন্দাৰমণি যাম আৰু এবাৰ। অ'কে মই গৈছোঁ আগতে, এবাৰ তোমাৰ চাই যাওঁ নেকি? So it, yeah? Unexpected. Nice. KULSI na kuna. That's it. KULSI nodi paisa edu part pona sibu. Yeah.